হাই ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। আজি আমি আহিছোঁ লখিমপুৰৰ প্লেনেটেৰিয়ামলৈ, তাৰকা গৃহলৈ আহিছোঁ। এইটো বেছিদিন হোৱা নাই ইয়াতে বনোৱা, আৰু ইয়াতে নতুনকৈতো অ'পেনিং কৰিছেহে, আৰু সেইকাৰণে আমি আজি চাবলৈ আহিছোঁ। জাচিং ভাই ভাল পাব যিহেতু, আৰু তাৰকা গৃহটো কেনেকুৱা হয় মই এটা থুলমূল এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিছোঁ। আহকচোন চাওঁ কেনেকুৱা হয় লখিমপুৰৰ তাৰকা গৃহটো। ফাৰ্ষ্টতে এয়া তাৰকা গৃহটোৰ ওপৰত লিখা আছে ক'ত আছে, এয়া দেখিছেনে, এইখিনি হয়। আৰু আপোনাৰ টাউনৰ পৰা অলপ ভিতৰলৈ সোমাই আছে, যদিও আপোনাৰ কমিউনিকেশ্যনটো বেয়া নহয়। ইয়াতে আপোনাৰ নাম পাতি আছে, সেইকাৰণে নামৰ মাত শুনি থাকিব। এয়া ডাঙৰ এটা প্লট তেওঁলোকে লৈছে, মই দেখাব চেষ্টা কৰিছোঁ এয়া। আৰু টাইমিং থাকে, সেই টাইমিঙৰ মতে আপোনালোকে আহিব পাৰিব। আমি অলপ সোনকালে পালোহি, 12:30 পৰা আছে। এয়া ধুনীয়া দেখাত, ইয়াতে আপোনাৰ টিকেট কাউণ্টাৰ হয়, এইটো সেই তাত এটা টিকেট দি আছে। আপোনাৰ ইয়াতে কেইবাটাও পৰ্যায়ত থাকে, আপোনালোকে গুগলতো চাব পাৰিব। আপোনালোকৰ ইংলিছ ভাৰ্চনো থাকে, অসমীয়াও থাকে, নিজে যিটোত কমফৰ্টেবল ফিল কৰে, যিটোত ভাল বুলি ভাবে, সেইটোত আপোনালোকে চাবলৈ আহিব পাৰে। সেয়া ধুনীয়া হয় লখিমপুৰ তাৰকা গৃহ, লখিমপুৰ প্লেনেটেৰিয়াম। এই প্লেনেটেৰিয়ামটো আপোনাৰ ইয়াত দেখা পাইছেনে, 16 ডিচেম্বৰত মুকলি কৰিছিলে এয়া। ভাল এটা পদক্ষেপ, সেইকাৰণে ৰাজ্য চৰকাৰলৈ এই ভিডিঅ'টোৰ পৰাই ধন্যবাদ জ্ঞাপন কৰিলোঁ। এয়া হৈছে মেইন ভিতৰখিনি। আজি আমি চালোঁ, চাই ভাল লাগিলে। আপোনালোকে ইয়ালৈ আহিব পাৰে, বিশেষকৈ আপোনালোকৰ ঘৰত যদি সৰু ল'ৰা ছোৱালী থাকে আহিব পাৰে, কাৰণ ইয়াতে আপোনাৰ মহাকাশৰ ওপৰত গোটেই ডিটেইলছটো কেনেকৈ তালৈ প্ৰথম যোৱাৰ ষ্টাৰ্ট হৈছিলে পৰা এণ্ডিঙলৈকে গোটেইখিনি বস্তু দিব, চাবলৈ দিব। বহুত ভাল হয়, কোৱালিটি বহুত ভাল, 3D হয়। তো আপোনালোকে ইয়ালৈ আহিব পাৰে, ভাল পাব চাই। আৰু স্কুলে বিশেষকৈ ইয়াতে আমি থাকোঁতে স্কুলৰ ল'ৰা ছোৱালী আহিছিলেতো, স্কুলৰ পৰা আৰু তেওঁলোকে মানে আহিব পাৰে, ভাল হয়। আজিৰ ভিডিঅ'টো ইমানেই, যদি ভাল পালে প্লিজ লাইক কৰি দিব। আজিলৈ বাই, চি ইউ এগেইন।